লতাহিলৰ মঞ্চত বিহু ৰাণীৰ খিতাপ দখল পাহাৰী বুঢ়াগোহাঁইৰ। বিহু কৰি খিতাপ আজুৰিলে ঋতুপৰ্ণা দাসে। অসমৰ মঞ্চ বিহুৰ অন্যতম বাটকটীয়া লতাশিল বিহু গুৱাহাটী বিহু সন্মিলনীয়ে আয়োজন কৰা এই বিহুতে বিহু সম্ৰাজ্ঞীৰ খিতাপ লাভ কৰে এগৰাকী বিহুৱতীয়ে। এইবাৰো তিনিটা শাখাত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা, বিহু কৰি, বিহু ৰাণী আৰু বিহু সম্ৰাজ্ঞী। সোমবাৰে অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰি বিহু ৰাণীৰ খিতাপ দখল কৰে ধেমাজিৰ জীয়ৰী পাহাৰী বুঢ়াগোহাঁইয়ে। লগতে বিহু কৰিৰ সন্মান দখল কৰে ডিব্ৰুগড়ৰ জীয়ৰী ঋতুপৰ্ণা দাসে। ঐতিহ্যমণ্ডিত এই বিহুতলীত আজি নিশা বিহু সম্ৰাজ্ঞীৰ খিতাপ লৈ চলিব যুঁজ। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। Sarayu Bahar